জে চি চিৰ এই বিশেষ অনুষ্ঠানলৈ প্ৰয়াত অসমৰ বলিষ্ঠ অভিনেতা বিজু ফুকন দেৱৰ যে স্মৃতি, সেই স্মৃতিত আজিৰ এই বিশেষ অনুষ্ঠানটি আমি আয়োজন কৰিছোঁ। আৰু আমাৰ মাজত উপস্থিত আছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মাননীয় দীপেন বৰুৱাদেৱ। আমি তেওঁৰ মুখেৰে ইতিমধ্যে বহু কথা জানিলোঁ প্ৰয়াত বিজু ফুকন দেৱৰ বিষয়ে, লগতে বিজু ফুকনদেৱে অভিনয় কৰা বহু গীতত কণ্ঠ নগৰাইছিল মাননীয় দীপেন বৰুৱাদেৱে, আৰু তেওঁৰ কণ্ঠত ইতিমধ্যে আমি বহু গীত শুনিলোঁ। আমি পুনৰ যাব বিচাৰিছোঁ এই অনুষ্ঠানৰ মাজলৈ। আমি এতিয়া আমাৰ মাজত উপস্থিত থকা দীপেন বৰুৱাদেৱক আন এটি গীত গাবলৈ অনুৰোধ কৰিছোঁ। তেওঁ কিছু সময়ৰ আগত আমাক কৈছিলে যে বিজুদাৰ প্ৰিয় তিনিটা গীতৰ ভিতৰত এটি অন্যতম প্ৰিয় গীত ললিতা বুলছবিৰ এটা প্ৰিয় গীত, সেই গীতটি তেওঁক পৰিৱেশন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। এই গীতটি মানে পিছলৈ যদি কোনোবাই গাইছে নাজানো, এইটো মানে ৰোমান্টিক ডুৱেট মই যে গালোঁ জোনালী যদি মৰম বুলছবি, কিন্তু সেই ৰোমান্টিক ডুৱেট বহুত আছে চিনেমাত, কিন্তু ৰোমান্টিক চলো অকলে গোৱা ছোৱালীজনী ৰোমান্টিক গান, কিন্তু এইটো গীত প্ৰথম আছিলে অসমীয়া ছবিত। তাৰপিছত হয়তো কোনোবাই গাইছে সেইটো নাজানো, মানে দাদাহঁতে কোৱা মতে, দেই মোৰ নিজৰ কথা নহয়, দাদাহঁতে কোৱা মতে প্ৰথম ৰোমান্টিক চলো গীত, ৰোমান্টিক ডুৱেট বহুত আছে, ৰোমান্টিক চলো এইটো সেইফালৰ পৰাও গীতটোৰ এক বিশেষ গুৰুত্ব আছে। আৰু বিজুৱে মই ক'লো ন, তিনিটা গান বিজুৰ খুব প্ৰিয়, গোটেইবোৰ প্ৰিয় যদিও তিনিটা বিশেষভাৱে প্ৰিয়, এই তিনিটা বিজুৱে মোক নিজে কোৱা মতে হয় হয় এই গীতটো খুব ভাল পায়। আকিলা মোর পদুলি হাত করন আলপনা, লাজুকি লাজুক রঙে তুমি যে নিজেই রঞ্জনা। আকিলা মোর পদুলি হাত করন আলপনা, লাজুকি লাজুক রঙে তুমি যে নিজেই রঞ্জনা। আকিলা মোর পদুলি কপালা মোর হৃদয়ের খুব বিমগন ফুলের পাহি, জগালা মোর আগুনের স্নিগ্ধ কোমল মুখর হাঁহি, কপালা মোর হৃদয়ের খুব বিমগন ফুলের পাহি, জগালা মোর আগুনের স্নিগ্ধ কোমল মুখর হাঁহি। ও কি মোর সঙ্গ দিলা ও কি মা সঙ্গনা, আকিলা মোর পদুলি হাত করন আলপনা, লাজুকি লাজুক রঙে তুমি যে নিজেই রঞ্জনা। আকিলা মোর পদুলি পাপড়ি তোমার ফুলর পরমর আল ফুলিয়া, আগরি শান্তন হয় মোর জীবন মোপিয়া, পাপড়ি তোমার ফুলর পরমর আল ফুলিয়া, আগরি শান্তন হয় মোর জীবন মোপিয়া, দূরি প্রণয় পথর যাত্রী আমি উন্মনা, আকিলা মোর পদুলি হাত করন আলপনা, লাজুকি লাজুক রঙে তুমি যে নিজেই রঞ্জনা, আকিলা মোর পদুলি।
এটি সুন্দর গীত ললিতা ললিতা বোলছবির বিজয় হয় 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 বিজুদার একটা অন্যতম প্রিয় গীত আছে এটো হয় ইয়ার পিছতেই আমি বিজুদার ঘরুয়া কিছু ঘরুয়া একটা সম্পর্ক আছে আপনার লগত শেহতীয়াভাবে বিজুদার লগত আপনার কেতিয়া সম্পর্ক হয়েছিল কেতিয়া দেখা হয়েছিল আর এনেকুৱা কিছু কথা হয়েছিল নাকি কারণ একটা আত্মিক সম্পর্ক আছিল একটা বন্ধুত্বপূর্ণ সম্পর্ক আছিল এজনে আনজনের লগত মনের ভাব প্রকাশ করেছিল গতি তেনেকা কিবা পরিকল্পনা শেহতীয়া কিবা পরিকল্পনার কথা আপনার কইছিল নাকি পরিকল্পনা তেনেকা নহয় আসলে মোর এটিও দুঃখ লাগে আজি মই শ্মশানতো কৈছো যে বিজুক কইছিলো দুবার দুদিন তিনদিন কৈছো এইটো কথা যে বিজু তুমি ইমানবিলাক ছবিত অভিনয় কৰিছা হেৰি তুমি গুৱাহাটীত এতিয়া নিগাজিকৈ থাকিব লৈছা গতিকে অকণমান সৰু হ'লেও এটা অকণমান এটুকুৰা মাটি লোৱা ঘৰ এটা সৰুকৈ বনোৱা বনাই ইয়াত থাকা কিন্তু মানুহজনে ঘৰ এটা বনাবলৈ সদায় ভাড়া ঘৰতে থাকিল বেলতলাত থাকোঁতে মই কৈছিলোঁ যে তুমি এটা কাম কৰা এটা সৰু ক'ৰবাত দূৰতে হওক প্ৰথমতে সোমাই ল'ব পৰাকৈ মাটি পিছত ভাল পালে পইচা পালে কিনিব পাৰিলে এনেই সৰুকৈ কিনি থৈ দিয়া কিনি ঘৰ এটা বনাই তাত থাকা নিজৰ বুলি ক'বলৈ আৰু পিছত তুমি যেতিয়া বেছি পইচা জমা কৰিবা তেতিয়া তুমি বেলেগ ভাল মাটি বিচাৰি পেলাই কিনি তাতে ভাল ঘৰ বনাবা আজিকালি লোন টোনো দিয়ে বেংকৰ পৰা লোনো ল'ব পাৰিবা তেনেকৈ উপদেশ দিছিলোঁ মই বন্ধু আছিলতো মোৰ খুব ভাল গতিকে হ'ব ৰবাচোন লাহে ধীৰে হ'ব ঘৰ সংসাৰ চলাব লাগে নহয় ল'ৰা ছোৱালীকো চাব লাগিব পইচা পাতি আমিতো ইমান নাপাওঁ তেনেকুৱা ধৰণৰ কথাবিলাক কয় এতিয়া খুব দুখ লাগে আৰু সেইটো সেইকাৰণে চৰকাৰে আচলতে এইবিলাক সহায় কৰিব লাগে অকণমান এনেকুৱা যিবিলাক দুখীয়া শিল্পী অকণমান ঠিক ঠান ঠিত লগাব নোৱাৰা শিল্পী থাকে নহয় জানো এতিয়া মৃত্যুৰ পিছততো আকৌ বন্দুকটো তোলে নহ'ব অকল বন্দুকটো ঘূলি ফুটালে অনুমান নহয়তো জন্ম জীয়াই থাকোঁতে অকণমান কিবা কৰিব লাগে প্ৰকৃততে এজন শিল্পীৰ গোটেই জীৱনটো নিজৰ জাতিটোৰ কাৰণে নিজৰ সাহিত্য সংস্কৃতিৰ কাৰণে তেওঁ জীৱনটো ত্যাগ কৰাৰ দৰে হয় কিন্তু আমি প্ৰায় দেখা পাওঁ যে শিল্পীসকলৰ শেষৰ যিটো পৰ্যায় সেইটো বৰ ঠিক নহয় গোটেই বিজুৰ হস্পিটেলৰ খৰচৰ পৰা গোটেই নিজে ভৰিবলগীয়া হৈছে তো তেওঁৰ পৰিবাৰে বা ল'ৰাই গতিকে এইখিনি যদি চৰকাৰে কৰে বা তেনেকুৱা ধৰণৰ অকল বিজুৰ ক্ষেত্ৰতে নহয় বিভিন্ন শিল্পী হয় আমি বেমাৰত পৰিলে কিবা এটা হাত পাতিব লাগে চবৰে আগত সাহায্য বিচাৰি পেলাই তেনেকুৱাকৈ হয়তো ক্ষেত্ৰত গতিকে সেইবোৰ হোৱাটো উচিত নহয় আচলতে হয় কাৰণ মই কৈছোৱেই যে এজন শিল্পীৰ তেওঁৰ ত্যাগ থাকে গোটেই জীৱনৰ তেওঁ হয়তো বহু এনেকুৱা ডিব্ৰুগড়ত মই ডিব্ৰুগড়ত বিজু ঘৰত মই তিনিবাৰমান গৈছোঁ চিৰিং চাপৰিত ঘৰ কিন্তু তাততো তেওঁৰ নিগাজী ঘৰ আছে কিন্তু তেওঁ যিহেতু গুৱাহাটীৰ বাসী হ'ল গতিকে ডিব্ৰুগড়ত থাকিতো অভিনয়টো কৰিব কওঁ গুৱাহাটীত থাকিলেহে বেছি কাম হয় গতিকে গুৱাহাটীত যেতিয়া আছে ভাড়া ঘৰত গোটেই জীৱনটো থকাতকৈ এটা ঘৰ সাজি পেলাই তাতে থাকিলে অন্তত শান্তিও পোৱা যায়তো নিজৰ ঘৰটোৰ তলত থাকিব সেইবিলাকো কৈছিলোঁ বিজুক তো সেয়া আৰু সেইটো হৈ নুঠিলে নুঠিলে আচলতে সেইকাৰণে দুখ লাগে হয় হয় শিল্পীসকলৰ আচলতে যদিও তেওঁলোকে হয়তো কোনোবাই অভিনয় কৰে কোনোবাই গান গায় কিন্তু নিজস্ব তেওঁলোকে এনেকুৱাও পাৰিলেহেঁতেন কেনেকুৱা কিছুমান এনেকুৱা শিল্পী আছে সেই কোৱালিফিকেশ্যনটো আছে তেওঁ খুব ডাঙৰ এটা চাকৰি কৰি তেওঁ জীৱন নিৰ্বাহ কৰিব পাৰিলেহেঁতেন তেনে বহু শিল্পী আছে কিন্তু তেওঁ সেইটো তেওঁলোকে সেইটো কৰা নাই তেওঁলোকৰ সাংস্কৃতিক জগতৰ প্ৰতি বা সাহিত্য জগতৰ প্ৰতি নিজৰ ক্ষেত্ৰতে দুৰ্বলতা আছে এইখিনি মোৰ নিজৰ ক্ষেত্ৰতে কওঁ মই এনএফ ৰেলৱেত চাকৰি পাইছিলোঁ মই আগতে ক্ৰিকেটাৰ আছিলোঁ ক্ৰিকেটৰ লগত জড়িত ৰঞ্জী ট্ৰফি পৰ্যন্ত খেলিছোঁ সুনীল গাভাস্কাৰৰ বিপক্ষে বহুত খেলিছোঁ যিমান প্ৰতিযোগিতা আছে মই দুটা কোটা প্লেয়াৰ্ছ কোটা আৰু এই কালচাৰেল কোটা দুটা কোটাত মই চাকৰি পাইছিলোঁ ইলেক্ট্ৰিচিটি বোৰ্ড এফ চি আই ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া আৰু ৰেলৱে কিন্তু মই চাকৰি নকৰিলোঁ মই চাকৰি গানততো পইচা পাই আছোঁ চলিব পৰাকৈ গতিকে চাকৰি নকৰিলোঁ যে নকৰিলোঁ আৰু তেতিয়াৰ পৰা গতিকে চাকৰি বয়স হৈ গ'ল নাভাবিলোঁ চাকৰি পায়ো নকৰিলোঁ মই আব্দুল মজিদ কাৰ সিদিনাখন আমাৰ মাজৰ পৰা হেৰাই গৈছে আব্দুল মজিদ কাৰ পাব্লিক ৰিলেশ্যন অফিচাৰ আছিলে ইলেক্ট্ৰিচিটি বোৰ্ডৰ নাৰাংগীলৈ গৈছিলোঁ চাকৰি স্কুটাৰ লৈ পেলাই মজিদ কাৰ চাকৰি দিম বুলি খালী দুখন চাৰ্টিফিকেট লাগে মই তেতিয়া খেলি আছোঁতো আৰু গানো গাই আছোঁ খেলি আছোঁ প্ৰথম মই বোলো চাকৰি কৰিম জানো কৰিম জানো বহুত মোৰ বিবেকে নকয় চাকৰি কৰোঁ এই নগ'লোৱে পিছত মজিদ কাই মোক লগ পালে ঘৰে কি হ'ল তুমি নাহিলে আহিছোঁ চাকৰি দিলোঁহেঁতেন ন তোমাৰ কোটা আছে স্পৰ্টছ কোটা আছে কালচাৰেল কোটা আছে এই মজিদ কাই যে আমাৰ মাজত নাই ময়ো চাকৰি নকৰিলোঁ তেনেকৈ চলি আছোঁ আৰু এতিয়ালৈকে গতিকে চৰকাৰে নিশ্চয় এই কথাবিলাকক মন কাণ দিব লাগে কাৰণ তেওঁলোকৰ অৱদান আমি কেতিয়াও পাহৰিব নোৱাৰোঁ আমাৰ আজিৰ সংস্কৃতি আজিৰ অসমীয়া সাহিত্যৰ ভঁৰাল বা সংস্কৃতিৰ ভঁৰাল সেই লোকসকলৰ বাবে চহকী গতিকে সেই লোকসকলৰ কথা চৰকাৰে নিশ্চিতভাৱে চিন্তা কৰাটো প্ৰয়োজন আমি পৰৱৰ্তী আন এটা গীতৰ মাজলৈ যাব বিচাৰিছোঁ
এই গীতটো যিটো গীত মই এতিয়া গাবলৈ লৈছোঁ হয় সেইটো বিজু ফুকনে এটা ছবি ললিতা বোলছবিখনত এটা পাৰ্টিত গাইছিলে তাত বহুত মহিলাও আছিলে বা নিমন্ত্ৰিত যিবিলাক যিসকল আহে এই তেনেকুৱা গীতটোৰ মাজত মিছেছ কেৰেক্টি মিছেছ ফুটাংগীয়া এইবিলাক কথা আছে গীতটোৰ মাজত মেছেজ আছে কিছুমান আছে আছে এইখন সমাজ আমাৰ সমাজ ইউৰো অসমীয়া ৰাতিৰ সমাজ ইকুল নাপাওঁ আমি শিকুল নাপাওঁ যেন মাছ পানীত ৰৈ থক নাপাওঁ যেন মাছ পানীত ৰৈ থকা অচল জাহাজ এইখন সমাজ আমাৰ সমাজ অতিকৈ চেনেহৰ মুগাৰে মেখেলা তাতো কৈ চেনেহৰ ৰিহা তাতো কৈ চেনেহৰ তেৰলিন শাৰীয়ে শুৱনি কৰে যে দেহা বিশেষ কেৰেক্টি হাউ ডু ডু উদং বাহু আৰু উদং পিঠি নাইলন চুলিৰে লেডি কৈলাশপতি উদং বাহু আৰু উদং পিঠি নাইলন চুলিৰে লেডি কৈলাশপতি দিগম্বৰ জটধাৰী লৰ্ড কৈলাশপতি আহিলে ইয়ালৈ পাব তিলা এইখন সমাজ আমাৰ সমাজ ইউৰো অসমীয়া ৰাতিৰ সমাজ ইকুল নাপাওঁ আমি শিকুল নাপাওঁ যেন মাছ পানীত ৰৈ থকা অচল জাহাজ এইখন সমাজ আমাৰ সমাজ আর কলিয়া রং হলেও বিলাতি সাহেবি ধং বিহু গীত নালাগে বরগীত নালাগে গাও আমি মদন পপ সং পতঙ্গিয়া হাউ ডু ডু ভাত না খাও আমি খাও দিনা লাস গামোসারে মুখ কষি নাচু বলদান ভাত না খাও আমি খাও দিনা লাস গামোসারে মুখ কষি নাচু বলদান শুনা শুনা সগজন নাম চৰিত্ৰী তুফান ৰাম ৰস পান কৰা ঠাই কোনো লাজ এইখন সমাজ আমাৰ সমাজ ইউৰো অসমীয়া ৰাতিৰ সমাজ ইকুল নাপাওঁ আমি শিকুল নাপাওঁ যেন মাছ পানীত ৰৈ থকা অচল জাহাজ এইখন সমাজ আমাৰ সমাজ সঁচাকে এক খুব সুন্দৰ মেছেজ আছে আচলতে গানটোত আজিৰ যিখন সমাজ বা তেতিয়াৰো এখন সমাজ আছিল তেনেকুৱা যিখন সমাজক এই গানটোৱে উপহাস কৰিছে বা খুব সুন্দৰকৈ দাঙি ধৰিছে গানটোত কি ক'ব মেছেজ এই মেছেজটো ঠিকে আছে বিজয়ে সুন্দৰ অভিনয় কৰিছে ললিতা বুল চোৱা নাই বুট কৰোঁ নাই চাইছোঁ একচুৱেলি আচলতে পূৰ্ণিমা পাঠক আছিলে বিজু ফুকন আছিলে ব্ৰজেন দা আছিলে নিজে অভিনয় কৰিছিলে এইটো সুন্দৰ গান গীতবোৰ ছিকুৱেঞ্চবিলাক ভাল আছিলে হয় হয় ইয়াৰ পিছতে আমি প্ৰায় দেখিবলৈ পাইছিলোঁ বিজুদাৰ ক্ষেত্ৰত আমাৰ অসমীয়া যি বোলছবি জগত এটা সময়ত খুব সুন্দৰ গতিত বোলছবি জগত আগবাঢ়িছিলে বোলছবি জগতৰ জয়যাত্ৰা হৈছিলে কিন্তু মাজতে সেই আমাৰ যি বোলছবি জগত এই বোলছবি জগত লাহে লাহে যেন যি সেই যি ধাৰাবাহিকতা সেই ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিবলৈ পৰা নাছিলে গতিকে এই ক্ষেত্ৰত আমি বিজুদাক প্ৰায়ে দেখিবলৈ পাইছিলোঁ বিভিন্ন টেলিভিশ্যন চেনেলতে হওক বা লিখা মেলাতে হওক তেওঁ প্ৰায়ে মাত মাতিছিল যে আমাৰ সংগীত জগত আমাৰ ছবি জগত আগৰ দৰে হ'ব লাগে বা চৰকাৰকো তেওঁ বহু ক্ষেত্ৰত তেনেদৰে লগ কৰিছিলে চৰকাৰৰ বিষয়ববীয়াসকলক আচলতে বহুত সচেতন আছিল তেওঁ কেৱল অভিনয় কৰিয়েই তেওঁ বহি থকা নাছিলে নে কি ক'ব সেইটোৱে আপুনি যিটো ক'লে সেইখিনিয়ে কথা আৰু তেনেকুৱাই
সমাজ সচেতন আছিল, সমাজ সচেতক আছিল, আৰু তেওঁ মাজতে নিৰ্বাচনো খেলিলে, সেইটো খেলিব নালাগিছিল অকণমান। আমি কৈছিলোঁ যে তুমি কিয় নিৰ্বাচন খেলা, নিচানিচি অভিনয় কৰিছা, অভিনয়তে থাকা বুলি। তাৰমানে সেই ছয়গাঁৱৰ কাষত মই নামটো পাহৰিলোঁ, তাত লগ পাইছিলোঁ কেম্পেইন কৰিব যাওঁতে, মই প্ৰগ্ৰেমৰ কাৰণে গৈছিলোঁ। তেতিয়া মই কৈছোঁ তুমিনো কিয় এইবিলাকত ঘূৰি ফুৰিছা, আমি চামিছি স্বাস্থ্যৰো হেৰি কথা আছে, ইলেকশ্যন এই হ'ব দিয়া চবপিনে লাগিব, ভূপেন্দ্ৰ খেলা নাছিল নেকি মোক তেনেকৈ কয়, কি কওঁ মোৰ তাৰপিছত। আসলে সাকে হেতু সামাজিক এক দায়বদ্ধতা আছিল, সমাজৰ প্ৰতি কিবা এটা কৰাৰ সাকে কৰিম বুলি ভাবিছিল, জিকিলে মই কিবা এটা নিশ্চয় কৰিব পাৰিম, অন্তত অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰিটোৰ কাৰণে কিবা এটা কৰিব পাৰিম, এটো হৈ নুঠিলে। আৰু আজি তাৰিখত তেনে এজন ব্যক্তিৰ মহাপ্ৰায়ণত আমি সচাকে অতি দুঃখিত, আৰু খুব কমেই যেন আমি তেনেকুৱা এজন ব্যক্তি আমি পুনৰ পাম আমি আশা কৰিব নোৱাৰোঁ। ঠাই পূৰণ কৰিব অকণমান দিগদাৰ অভিনেতাৰ ঠাই। হয় ঠিকে আছে, ইয়াৰ পিছতে আমি তেওঁৰ আন এটি গীত শুনিব বিচাৰিম। আপুনি কিছু সময়ৰ আগত কৈছিলে আন্ধাৰ ৰাতি কোন বাৰু তই, সেইটো গাম। তাৰ আগতে মই আৰু এটা গীত আছে, সেইটো ভাল গীত, মৰম বুল ছবি, সেই গীতটো অকণমান গাই দিছোঁ। ঠিক আছে। রং দিলা হলো উতলা, কি রং দিলা হলো উতলা, যি রং তুমি বিচাৰিছিলা, কি রং দিলা হলো উতলা, কি রং দিলা হলো উতলা, যি রং তুমি বিচাৰিছিলা, কি রং হলো উতলা। জানো বা কোনো বাৰাতি বতাহে মাৰে হি চাকি, আহাৰে কলিতা গছি জানো বা যায় নুমাই যায়, জানো বা কোনো বাৰাতি বতাহে মাৰে হি চাকি, আহাৰে কলিতা গছি জানো বা যায় নুমাই যায়, নুনুমাই নুনুমাই কি গছি চাকি তুমি জ্বলালা, কি ৰং দিলা হলো উতলা, কি ৰং দিলা হলো উতলা, যি ৰং তুমি বিচাৰিছিলা, যি ৰং দিলা হলো উতলা। মৰমে ৰাখিব থাকি মেলি দি সোণৰে পাতি, তোমাব লোৱাৰে চাকি আৰু তোলে মোক লুকুৱাই, মৰমে ৰাখিব থাকি মেলি দি সোণৰে পাতি, তোমাব লোৱাৰে চাকি আৰু তোলে মোক লুকুৱাই, আৰু তোলে ফুলে জিমালা ধাৰি তুমি গাঁথিলা, আল ফুলে আল ফুলে জিমালা ধাৰি তুমি গাঁথিলা, কি ৰং দিলা হলো উতলা, কি ৰং দিলা হলো উতলা, কি ৰং তুমি এই গীতটি মৰম বুল ছবিৰ গীত আছিলে। কিমান সময় কেতিয়াৰ আছিলে এইখন? এইটো আছিলে 77 77 সাত সাত
7 ফেব্রুয়ারি রেকর্ডিং করেছিলো আপনি গোটেখিনি তথ্য খুব সুন্দর করে রাখছেন রেকর্ডেড অন ইমান লিখি থৈ দিম তল হয় হয় খুব ভাল লাগিল মরম বুলছবির এই গীতটি শুনি আমি বিজুদাই এই গীতটি অভিনয় করেছিল মই আসলে সোয়া নাই ছবিখন সোয়া নাই সোয়া সুন্দর অভিনয় বিজুদাই অভিনয় কথা কবই না লাগে আর মই বারে বারে কই আপনাই না জানো সকলে জানে অভিনয় ক্ষেত্র বলিষ্ঠ অভিনেতা বলিষ্ঠ অভিনেতা যেনেকা রোল দিয়ে যেনেকা তেনেকেই অভিনয় করে হয় হয় তেও ইতিয়ালেকে প্রায় 80 খন চলচ্চিত্রত অভিনয় করা বলি তথ্য তেনেকা প্রায় শুনিছো মই হয় হয় শেহতীয়াকৈ এখন হিন্দী ছবিত অভিনয় করা বলিও আমি শুনিছো দূর বলি এখনত করি আছে কিবা হয় তেওঁ হয়তো লাস্ট সিনেমাখন দূর আছিল কমপ্লিট নহল যেন পাইছো না কি না জানো মই ঠিক সঠিক হেৰ না জানো দেই হয় হয় শুনিছো হে কথাটো হয় তেওঁ এটা সময়ত খুব নাটকও করেছিল নাটক করেছে বিভিন্ন নাটক করেছে ডিব্রুগড় তো বহুত করেছে করেছিল বিজুদা আসলে তেওঁলোকৰ পৰিয়াল আসলে ডিব্ৰুগড়ৰ আছিল আৰু সিৰিং চাপৰিত ঘৰ আছিল সিৰিং চাপৰিত ঘৰ আছিল আৰু দেউতাকে মেডিকেল কলেজ অসম মেডিকেল কলেজত চাকৰি কৰিছিল আৰু কলেজত থকা সময়ৰ পৰা তেওঁ নাটকৰ চৰ্চা কলেজতো কৰিছিল বিভিন্ন মঞ্চতো কৰিছিল ডিব্ৰুগড়ত হয় হয় লা বজেন্দ্ৰহতে কৈ দেই মই তেতিয়া নাটক বিজুৰ অভিনয় দেখা নাছিলোঁ নাটকত হয় হয় কিন্তু পিছতে গম পাওঁ বজেন্দ্ৰহতে মুখেৰে হয় হয় নাটকৰ পৰা অহা আছিলে তেওঁ তাৰপিছত চলচ্চিত্ৰত তেওঁ পদাৰ্পণ কৰিছিলে ডাক্তৰ আপোনাৰো চাগে প্ৰথম কথাছবিত কণ্ঠ ডাক্তৰ বেজবৰুৱাতে মোৰ ডাইৰেক্ট ছবি যোগেৰে মই গীত আপুনি ডাক্তৰ বেজবৰুৱাতে প্ৰথম পদাৰ্পণ কৰিছিলে ডাইৰেক্টলি ডাইৰেক্ট চিনেমা হয় হয় আপোনাৰ বাবে এইটো খুব সৌভাগ্যৰ কথা আচলতে হয় হয় আন এটা গীতৰ মাজলৈ যাব বিচাৰিছোঁ নহ'লে বিজুদা অভিনয় কৰা আন্ধাৰ ৰাতি এইটো আজলি নৱ বুলছবি গীত হয় হয় আৰু এই গীতটি গাই পেলাই মই আচলতে অনুষ্ঠানত খুব অনুৰোধ কৰে সিদিনাখন আজি এইখিনিতে কওঁ কথাটো বেয়া পাব নেকি নাই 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 কিয় 15 তাৰিখে মই পাঠশালাত গৈছিলোঁ ৰাস মহোৎসৱত গীত গাবলৈ তাত এই গানটো আন্ধাৰ ৰাতি গাবলৈ খুব অনুৰোধ কৰিছে হয় কাগজৰ টুকুৰাত লিখি উঠি আহিছে মঞ্চৰ কাষৰ পৰা কৈছে অধ্যক্ষসকলে মই ক'লোঁ আজিতো এইটো ৰাসৰ গোটেই ভক্তিমূলক গীতহে গাব লাগিছিল গোটেইবোৰ যিয়ে নহওক মই আধুনিক গীত গালোঁ এইটোতো আৰু গাব নোৱাৰি এইটো অকণ মদ খাই পেলাই অভিনয় এইটো চিনেমাত লাগে কাৰণে চিত্ৰনাট্যই বিচাৰিছে কাহিনীয়ে বিচাৰিছে কাৰণে তেনেকৈ বিজু ফুকনৰ কেৰেক্টাৰটোত এই মদ খোৱা গানটো লাগে তেওঁ মানে অকণমান ফাৰ্ষ্ট ষ্টেজত হৈ পেলাই সেই গান গাইছে ঘৰুৱা কণ্ডল কিবা কিবি চলিছিল সেইবিলাক চব লৈ পেলাই অকণমান খোৱা আৰম্ভ কৰিলে আৰু সেইমতে অকণমান অকণমান নিচাও লাগিছে তেনেকৈ গাবলগীয়া হৈছে আমি গাবলগীয়া হৈছে গানটো তেনেকৈ আৰু সেই গানটোৰ লগত অভিনয় কৰিব বিজু ফুকনে তেনেকৈ এইটোৱে গানটো গাই পেলাই মই এঠাইত বিপদত পৰিছিলোঁ কম নেকি নিশ্চয় নিশ্চয় মানুহে ভাল পাব শুনিব বিচাৰিম তাৰমানে সেই উত্তৰ কামৰূপৰ পিনে গৈছিলোঁ এখন হেৰি ফাংচনত স্কুলৰ ফাংচনত গীতটো খুব অনুৰোধ কৰিছে এইটো আজলি নৱ মুক্তি পোৱাৰ পিছৰ কথা আজলি নৱখন খুব সুপাৰ হিট হৈছিলেতো গীতবোৰো খুব জনপ্ৰিয় হৈছিলে তাৰপিছত এই গীতটো খুব গাবলৈ ক'লে মই বোলো ঠিক আছে গাই দিম অনুৰোধ কৰিছে কিন্তু এই আগত যে হেলোজেনবিলাক আছে চব অফ কৰি দিব লাগিব কাৰণ ইমান পোহৰততো এইটো গান নাগায় আন্ধাৰ ৰাতি কোনবাৰো তই বুলি গানটোৰ লাইনে আছে এইটো পোহৰততো আৰু আন্ধাৰ ৰাতি নহ'ব নহয় লাইটবিলাক নুমাই দিলে ভাল পাম খালি দুটামান লাইট জ্বলাই থৈছে ধিমাক ধামাককৈ তাৰপিছত আগৰবোৰ মই গালোঁ গানটো গাই শেষৰ ষ্টেণ্ডাৰ্ডৰ 4টামান লাইন আছিলে এজন ল'ৰা উঠি আহি পেলাই পটকে উঠি আহিছে ঘৰৰ পৰা আহি এইবিলে মোৰ মাইক্ৰফোন টানি ল'লে আৰু ষ্টেজত কৈয়ে দিছে মদ খাই গান গাব আহিছে মইতো হতভম্ব মই একদম মোক লাজো পাইছোঁ মই মানুহে ভাবিছোঁ সঁচাই মদ খাইছোঁ নেকি তেনেকুৱা ভাবিব কাৰণ সেইটো এক্টিঙে অভিনয় কৰি গাবলগীয়া গানটো শুনিলে গম পাব তাৰপিছত গ'ল কথা গ'ল তেওঁ তলত নামি গ'ল মাইক্ৰফোনটো লৈ উদ্যোক্তাসকলৰ দোলৰা ধপৰা এইপিনে মই বিৰাট লাজো লাগিছে মাইক্ৰফোনটো আকৌ আনি দিলে মোক দাদা বেয়া নাপাব আমি তেওঁক ধৰিম সেইবুলি কৈ পেলাই আপুনি গাওক আপুনি মোৰ মানে অন্তৰে গান গাব নক'লে মানে মনটো বেয়া হৈ গ'লতো মুডটো একদম নষ্ট কৰি পেলালে মই কিবা কি হ'ল ঘটনাটো মই বুজি নাপালোঁ তাৰপিছত তেওঁ তাৰপিছত মই গালোঁ দুটামান গান গালোঁ বেছি দীঘলীয়া নকৰিলোঁ নামি আহিলোঁ তাৰপিছত আইজে বুজি পাইছে আৰু মই অকণমান চেণ্টিমেণ্টেল হৈ পেলাই গান গোৱা নাই বেছি বহিছোঁ গ্ৰীণ ৰুমত বহি আমন জীৱনকে বহি আছোঁ বাকী মিউজিচিয়ানবিলাকে চব তেওঁলোকৰ ইনষ্ট্ৰুমেণ্টবিলাক সামৰণি সামৰিব ধৰিছে তাৰপিছত উদ্যোক্তাসকলৰ লগত ল'ৰাজন আহিছে আহি পেলাই চিধা মোৰ ভৰিখনত থাপ মাৰি ধৰিছে কৈছে দাদা মোক ক্ষমা কৰি দিব মই কৈছোঁ কিয় কিয় কি হওক কি কি হ'ল ঘটনাটো মই বুজি নাপালোঁ উদ্যোক্তাসকলে কৈছে তই ক্ষমা খোজ ভৰি ধৰি নেক কৈছে মই কৈছোঁ নালাগে কি হৈছে ঘটনাটো কওকচোন তাৰ সি কৈছে দাদা
মানে এই গানটো যে আপনি গাই আছে মানে সিনেমাখনো চা নাই গানটো শুনা নাই মানে ভাবছো কি আপনি মদ খাই পেলায় গাই আছে ইমান রাইজর আগত সেখানে মানে খং উঠি গেছে খং উঠি পেলায় মানে আপনার মাইক্রোফোনটা টানি লোক মো ক্ষমা করে দিও ধরি ধরি পেলায় এই কথা আমার দাদাহতো জানো রমেন দাদা তারপর এনে গোল কথা গল মূর অকান ভালো লাগছে ভালো লাগছে এই কারণে যে ইমান লাইভলি হয়েছে তার মানে জীবন্ত হয়েছে গানটো মানে এখন আসল যে মদ খাই পেলায় গাই আছো তেনেকা হয়েছে কথা সেইপিনের ভাবি পেলায় মনটা ভাল লাগি গেছে মানে ক্ষমা চমা করল ভবিষ্যতে এনেক নকরবা সুধি লবা তুমি সিনেমাখন চাবা দেই আকো আহিলে সেই এক্সপ্রেশনটা আসলে খুব সাগে সঠিক হয়েছিল আর সেইকারণে মানুষ তেও হয়তো ভাবিছিল যে সচা সচিকে হয় ঠিক আছে তেতিয়াহলে আমি সেই গানটুকে শুনব বিচারিম খুব সচাকে খুব সুন্দর লাগছে আজির এই অনুষ্ঠানটিত আপনার কাষত পায় লগতে বিজুদার লগত আপনার যে আত্মিক সম্পর্ক যে বন্ধুত্বপূর্ণ সম্পর্ক তেওঁৰ অনুপস্থিতিত
আমি তেওঁৰ বিষয়ে বহু কথা এই অনুষ্ঠানটোৰ জৰিয়তে আপোনাৰ পৰা জানিবলৈ পালোঁ। শেহত আমাৰ অনুষ্ঠানটি শেষ কৰিবলৈ আৰু বেছি সময় নাই, শেষ হ'বলৈ গৈ আছে। শেহত এটা কথা জানিব বিচাৰিছোঁ, যিহেতু আপোনালোকৰ এক ঘৰুৱা সম্পৰ্ক আছিল, বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিল, প্ৰত্যেক মানুহৰে জীৱনত বিভিন্ন ঘাট প্ৰতিঘাত থাকে, উঠা নমা থাকে, সেইবোৰ কথা চাগে আপোনাৰ লগত শ্বেয়াৰ কৰিছিলে। কৰিছিলে, মাজতে অসমীয়া ছবি বন্ধ হৈ গ'ল, মাজতে 87 মানৰ পৰা নেকি 92 মানলৈ যৌৱনে আমনি কৰে ছবিখনলৈ, সেইখিনি সময় মানে নোহোৱা হৈ গ'ল, অসমীয়া ছবি বন্ধ হৈ গ'ল, নাই অসমীয়া চিনেমা। তাৰপিছত অসমীয়া চিনেমা যিহেতু নাই, অসমীয়া চিনেমা যিহেতু নাই, তেতিয়া সেইখিনি সময়ত মোৰো আকৌ এটা অকণমান অসুখ হ'ল, কিডনী ষ্ট'ন এটা হ'ল, খুব মানে টেষ্ট চেষ্ট গৈ থাকে, হেৰি হৈ বহুত মই হায়দৰাবাদ যাবলগীয়া হ'ল। একেখিনি সময়তে চিনেমাও নোহোৱা হৈ গ'ল আৰু ময়ো গীত মোৰ বন্ধ হৈ গ'ল, গাব পৰা নাই, ফাংচনতো গাব পৰা নাই, ক'তো গাব পৰা নাই। বহুতে প্ৰশ্ন সুধিছে, প্ৰশ্ন সোধে পেপাৰে চেপাৰে লিখে বা ক'ৰবাত মেগাজিনত দেখা পাওঁ, দীপেন বৰুৱা এতিয়া ক'ত, তেনেকুৱা ধৰণৰ একেটা সময়তে হৈ গ'ল। আৰু ঠিক তেনেকৈ বিজুৰো অৱস্থা একে সময়তে হৈছিল, ছবি নোহোৱা হৈ গ'ল যে, তেতিয়া বিজুৰ মানে ফাইনেন্সিয়েল অৱস্থাটো খুব বেয়া, বেছি বেয়া হৈছিলে। এইবিলাক আলোচনা কৰে মোৰ লগত, আমাৰ লগত লগ পায়, আৰু পাণবজাৰতো আহে মাজে মাজে স্কুটাৰ এখন লৈ আড্ডা মাৰে। আমি পাণবজাৰত সেই মধুমিতা বুলি এখন ৰেষ্টুৰেণ্ট আছিলে, এতিয়া নাই, এতিয়া পিকাডলি বুলি হৈছে, সেইখিনিতে আছিলে। আমি তাতে গোট খাওঁ সদায়, এইবিলাক কথা ওলায় কৈছে, কেনেকৈ চলিমে, এনেকৈ ছবি টবি নোহোৱা হৈ গ'ল হাতত। মই কৈছোঁ মোৰো এনেকুৱা অসুখ হৈ গ'ল আৰু মোৰ ছবিও বন্ধ হৈ গ'ল, আমিও এতিয়া প্লেবেক কৰিব পৰা নাই, গাব পৰা নাই, গান যে চবৰে অৱস্থা একেই হৈছে দেখোন, বিজু কি কৰা যায়, তেনেকৈ থাকিলোঁ। তাৰপিছত আকৌ যৌৱনে আমনি কৰাৰ পিছত আকৌ ছবি হ'ল, আকৌ বিজু ওলাই আহিল, ময়ো কেইখনমান ছবিত গালোঁ, তেনেকৈ 45খন ছবিত গালোঁ। কিন্তু মোৰ এটা আফচোচ ঠিক নহয়, দুখো নহয়, মানে 50খন হ'লে এটা ভাল লাগিলেহেঁতেন, 5খন থাকি গ'ল, হাফ চেঞ্চুৰী, হাফ চেঞ্চুৰী হ'লহেঁতেন। তাৰোপৰি অহা বছৰ মোৰ গীত গোৱা 50 বছৰ হ'ব নৱেম্বৰত, প্ৰথম নৱেম্বৰত গাইছিলোঁ 1968 চনত, আৰু অহা বছৰ 18 চনত 2018ত মোৰ 50 বছৰ হ'ব। আৰু 50 বছৰত যদি 50খন চিনেমা গাই কমপ্লিট কৰিব পাৰিলোহেঁতেন কিমান ভাল লাগিলহেঁতেন, নহয়? সেইটো অকণমান থাকি গ'ল আৰু, থাকি গ'ল। অসমীয়া নতুন বহুত ছবি আহি আছে এতিয়া, আশা কৰিছোঁ আমি ছবি উদ্যোগটো আকৌ পুনৰ ঠন ধৰি উঠিব। নিশ্চয় উঠক, আমি গাঁৱৰ পৰা নাগাওঁ, সেইটো বেলেগ কথা, এতিয়া বহুত গায়ক গায়িকা ওলাইছে নতুন নতুন, খুব ভাল টেলেণ্টেড, গতিকে তেওঁলোকে গাওক, আমিতো যিখিনি গালোঁ গালোৱেই দিলোঁ, এতিয়া তেওঁলোকে গাওক, নহয় জানো, ভাল ভাল কাম কৰক, অসমীয়া ইণ্ডাষ্ট্ৰী ছবি ইণ্ডাষ্ট্ৰীত আগবাঢ়ি যাওক, সেইটো আশা ৰাখিছোঁ। হয় হয় হয়, ঠিক আছে, এইখিনিতে এটা সৰু বিৰতি লৈছোঁ, বিৰতিৰ পিছতেই এই গীতৰ পিছতেই আমি আজিৰ এই অনুষ্ঠানটিৰ সামৰণি মাৰিম। শ্ৰদ্ধাৰ দৰ্শকসকল, আজিৰ এই বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ এইখিনিতে আমি এটা সৰু বাণিজ্যিক বিৰতি ল'ব বিচাৰিছোঁ। বিৰতিৰ পিছত পুনৰ আমি অনুষ্ঠানলৈ ঘূৰি আহিম, আপোনালোকে চাবলৈ নাপাহৰিব, চাই থাকক আজিৰ জে চি চিৰ এই বিশেষ অনুষ্ঠান। সূৰ্য্যা এণ্টাৰপ্ৰাইজ, আধুনিক বিভিন্ন মডেলৰ ঘৰুৱা অফিচ আদিৰ প্ৰয়োজনীয় সকলো ফাৰ্নিচাৰৰ এক প্ৰতিষ্ঠান। ইয়াত উপলব্ধ ব্ৰেণ্ডেড অনুমা আৰু ষ্টীল এণ্ড ষ্টাইলো কোম্পানীৰ গডৰেজ উইথ 2 ইয়াৰ্ছ ৱাৰেণ্টি, উডেন ড্ৰেছিং টেবুল, চোফা চেট, শ্ব'কেছ, ষ্টাডি টেবুল, কম্পিউটাৰ টেবুল, আইৰণ।